ভূমিস্খলনত বন্ধ হৈ পৰিল বাওঁপাৰৰ একমাত্ৰ সক্ৰিয় এক নম্বৰ ডাইভাৰ্চন টানেল। ফলত নামনি অংশত হ্ৰাস পাইছে জলস্তৰ। পাহাৰৰ মাটি খহি পৰাৰ ফলত টানেলটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। মই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম। ফলত ইয়াৰ ফলত পাৰাপাৰ হ'ব নোৱাৰা সোৱণশিৰি সম্পূৰ্ণৰূপে শুকাই যোৱাৰ আশংকাত ভুগিছে নামনি জনতা। ঘটনাৰ পাছতে লখিমপুৰৰ সোৱণশিৰিপৰীয়া এলেকাত সতৰ্কতা জাৰি কৰিছে প্ৰশাসনে। সোৱণশিৰি বান্ধৰ ৰিজাৰ্ভৰ পানী জমা হোৱাৰ পাছতেই স্বাভাৱিক প্ৰৱাহ লাভ কৰিব নদীখনে। প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'বলৈ লাগিব প্ৰায় 12 ঘণ্টা সময়। সোৱণশিৰি শুকাই যোৱাৰ ফলত জৈৱ বৈচিত্ৰ্যৰ প্ৰতিও আহিছে ভাবুকি। কি সোৱণশিৰি আচলতে কি হ'ল? ক'ত সেই সোণ কমোৱা সোৱণশিৰিৰ পানী, বোৱতী পানী, আৰু ক'ত এই ধৰণৰ মৰা সোৱণশিৰি সদৃশ এক প্ৰকৃতিক যেতিয়া জীৱশ্ৰেষ্ঠই নিজৰ মতে পৰিচালিত কৰিবলৈ চেষ্টা কৰে, প্ৰকৃতি যেতিয়া সম্পদ আহৰণৰ উৎস হৈ পৰে, তেতিয়া এই ধৰণৰ অঘটন ঘটে। উত্তৰ অসমৰ ব্যুৰ' চিফ বুবুল হাজৰিকাৰ লগত পুনৰ সংযোজিত হৈছে। বুবুল হাজৰিকা, আপোনাৰ চকুৰ আগতে দেখিছে, চকুৰ আগতে সকলো ঘটনা সংঘটিত হৈছে। বিভিন্ন সময়ত আপুনি দীৰ্ঘদিন ধৰি সেই ঠাইৰ পৰা লখিমপুৰ, ধেমাজি, গোগামুখ, গেৰুকামুখৰ পৰা আপুনি বাতৰি সম্প্ৰচাৰ কৰিছে, কিন্তু ক্ৰমাদিন সেই আশংকাসমূহেই লাহে লাহে সত্যত পৰিণত হৈছে। আৰু আজি মৰা সোৱণশিৰি এই শব্দ দুটা আমি ক'ব লগা হৈছে বা ব্যৱহাৰ কৰিব লগা হৈছে। ক'ত সেই সোণশিৰিয়া সোৱণশিৰি, ক'ত সেই সোৱণশিৰিৰ জলস্তৰ, ক'ত আজিৰ সোৱণশিৰি? আৰু এই ধৰণৰ প্ৰক্ৰিয়া যদি অব্যাহত থাকে, তেন্তে এই বৃহৎ নদী বান্ধে সমগ্ৰ প্ৰক্ৰিয়াটোক, সমগ্ৰ জৈৱ বৈচিত্ৰক উত্তৰ অসমৰ কি ধৰণে নস্যাৎ কৰিব সেয়া সৰ্বজন বিদিত। ইমানৰ পিছতো কৰ্তৃপক্ষৰ কিবা প্ৰতিক্ৰিয়া আপুনি জানিব পাৰিছেনে? ভূপেন হাজৰিকা, শোণিত ভূঞা চাওক, কৰ্তৃপক্ষৰ ফালৰ পৰা কোনো ধৰণৰ প্ৰতিক্ৰিয়া এতিয়ালৈকে নাই। তেওঁলোকে এটা কথা স্বীকাৰ কৰিছে যে ভূমিস্খলন হৈছে। এন এছ পি চিয়ে এক প্ৰেছ বাৰ্তাযোগে জনাইছে যে ভূমিস্খলন হৈছে আৰু তাৰ ফলত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প সেই ডাইভাৰ্চন টানেলটো বন্ধ হৈ গ'ল, যিটোৱেদি নদীখনৰ স্বাভাৱিক প্ৰৱাহ এটা কোনো ৰকমে বৰ্তি আছিল। আৰু আজি সেই চেনেলটো বন্ধ হৈ পোৱাৰ ফলতেই সম্পূৰ্ণৰূপে নদীখন শুকাই গ'ল। এইটো 73 বছৰৰ পাছত এটা সোৱণশিৰি নদী শুকাই যোৱা ঘটনা সংঘটিত হৈছে। আমি সকলোৱে জানো 1950 চনৰ বৰ ভূঁইকঁপত গেৰুকামুখ পাহাৰটো খহি পৰিছিল, নদীখন আবদ্ধ হৈ পৰিছিল আৰু সেই পাহাৰটো পিছত নদীৰ আবদ্ধ পানীয়ে খহাই লৈ অহাৰ পাছত নদীখনে গতিপথ সলনি কৰিছিল আৰু সেই ঘটনাত হাজাৰ হাজাৰ লোকে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছিল। এই 73 বছৰৰ পাছত দ্বিতীয়বাৰৰ বাবে আজি সোৱণশিৰি এখন জীয়া নদীক হত্যা কৰা হ'ল এন এছ পি চিৰ ফালৰ পৰা, কাৰণ এন এছ পি চিয়ে যদি বৃহৎ নদী বান্ধ তাত নিৰ্মাণ নকৰিলেহেঁতেন এই ঘটনাটো প্ৰাকৃতিক পৰিঘটনাৰ বাদে কোনো কাৰণতে সংঘটিত নহ'লহেঁতেন। আজি ইয়াত এই বৃহৎ নদী বান্ধটো নিৰ্মাণ কৰাৰ ফলতেই আজি এখন জীয়া নদী মৃত্যুমুখত পৰিল বা অকাল মৃত্যু হ'ল। তেওঁলোকে কৈছে 12 ঘণ্টা সময় লাগিব স্বাভাৱিক এটা নদীখনৰ প্ৰৱাহ ঘূৰি আহিবলৈ, কিন্তু 11:45 দিনৰ এই ঘটনাটো সংঘটিত হৈছিল। আমি 11:45 নিশালৈকে বাট চাম, তাৰ পাছত পানী। ভূপেন হাজৰিকা, এখন বোৱতী নদীক, প্ৰকৃতিক নিজৰ ধাৰাক, প্ৰকৃতিৰ নিজৰ গতিক 12 ঘণ্টা, 14 ঘণ্টা, 2 ঘণ্টা, 3 ঘণ্টা এইধৰণে সময় নিৰ্ধাৰণ কৰি যন্ত্ৰগতভাৱে যদি গতি দিবলৈ চেষ্টা কৰা যায়, যন্ত্ৰগতভাৱে যদি বন্ধ কৰিবলৈ চেষ্টা কৰা যায়, গতি ৰুদ্ধ কৰিবলৈ চেষ্টা কৰা যায়, তাৰতো পাৰ্শ্বক্ৰিয়া বা প্ৰতিক্ৰিয়া থাকিবই, তাৰ বাবে দায়ী কোন হ'ব? তাৰ বাবে দায়ী হ'ব লাগিব এন এছ পি চি, অসম চৰকাৰ আৰু ভাৰত চৰকাৰ, এইটো পোনপটীয়া কথা। কাৰণ এতিয়া চাবিকাঠি কাৰ হাতত আছে? প্ৰকৃতিৰ হাতত চাবিকাঠি থকা নদীখনৰ আজি চাবিকাঠি হাতত লৈছে এন এছ পি চিয়ে। তেওঁলোকৰ ইচ্ছামতে পানী আহিব, তেওঁলোকৰ ইচ্ছামতে নদীত বানপানী হ'ব। আজি তাৰিখত ভূমিস্খলন কাৰ বাবে হ'ল? এন এছ পি চিয়ে তাত বান্ধ নিৰ্মাণ কৰাৰ বাবে ভূমিস্খলন হৈছে, কাৰণ তাত পানী আবদ্ধ হৈছে, দুইপাৰ পাহাৰটো কোমলি গৈছে। আৰু কাইলৈৰ পৰা যেতিয়া তাত 9খনকৈ গেট ইনষ্টলেশ্যন হ'ব ডেমটোত, ৰিজাৰ্ভত পানী আবদ্ধ হ'ব, তেওঁলোকে ইচ্ছা কৰিলেহে পানী পাব নামনিৰ ৰাইজে। গতিকে এই এটা সোণহেৰীয়া সভ্যতা যুগ যুগ ধৰি চলি থকা হাজাৰ বছৰ পুৰণি সোৱণশিৰি পৰীয়া সভ্যতাটো আজি তাৰিখত নিঃশেষ হৈ গৈছে, সেইটো ধ্ৰুৱ। আৰু আজি যে এই পাৰ্শ্বক্ৰিয়াটো হঠাৎ দেখিবলৈ পোৱা গ'ল, ইয়াৰ ফলত 28টাকৈ ডলফিন সংকটত আছে। যিকেইটা দুষ্প্ৰাপ্য ডলফিন 28টা সোৱণশিৰি নদীত আছে, সেইকেইটা আজি পানীৰ অভাৱত মৃত্যুমুখত পৰাৰ আশংকা ঘনীভূত হৈছে। ইতিমধ্যে খবৰ আহিছে মাছ কাছ ৰাইজে ধৰিছে, মৰি গৈছে, নদীত পানী উপঙি গৈছে মাছ কাছ, জৈৱ বৈচিত্ৰ ওপৰত প্ৰভাৱ পৰিছে। গতিকে যান্ত্ৰিকভাৱে চাবিকাঠি এটা এখন নদী হাতত লৈ লোৱাৰ পাছত এই যে নামনিত বসবাস কৰাটো এটা মৃত্যু উপত্যকাত পৰিণত হ'ব, দ্বিতীয় ছিকিমলৈ পৰিণত হ'ব, সেই কথাটো কিন্তু ধ্ৰুৱ হৈছে আজি এই ঘটনাটোৰ প্ৰমাণ কৰিছে। শোণিত, মই শেষ প্ৰশ্নটো ভূপেন হাজৰিকা, যে ভুৱন পেগু
রনোজ পেগুর দরে একাংশ নেতাই এই বিগ ড্যাম বৃহৎ নদী বান্ধর ইস্যুটুকে কই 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 মানুষের মাজরে লই গই গই নেতা হল মন্ত্রী হল বিধায়ক হল বিভিন্ন জাতীয় দল সংগঠন আছে তেখেত সকলের আজির দিন তো ইমান নিষ্ক্রিয় ভূমিকা কিয়? চাওক সুনীত ভাই, আসলতে এই কথাটো যদি কম মুখ্যমন্ত্রীর কথা কম, প্রথমতে মুখ্যমন্ত্রীয়ে এইবিলাক নদীর লগত খেলি কোনোদিন পোৱা নাই। নদীর এই যি এটা পরিবেশ, সেই পরিবেশটো মুখ্যমন্ত্রী উপলব্ধি নকয়। উপলব্ধি করে ভুবন পেগুর, অনুজ পেগু, পরমানন্দ চাঙিয়া এমএসি, ইন্দ্র সুক্রাং, টিএমপি কে নেতা দিলীপ পেগু, বিজু পেগু আদি সকলে উপলব্ধি করে, তেওঁলোকে নৈপরিয়া মানুহ। আজি তারিখত যে হাতাম পুরুষিয়া জঙ্কি পানয় আপি মিছি যি এটা জীবনগাথা জড়িত হয়ে আছিল এই নদীখনের লগত, রজনীকান্ত বরদলৈয়া উজাই গৈ ভটিয়াই গৈ যি এখন উপন্যাস লিখিছিল, সেই সভ্যতাটো আজি তারিখত শুকান মরুভূমি। গতিকে ইয়ার বাবে এই নদী বান্ধৰ ওপৰত আন্দোলন কৰি কৰি বৰবৰ লেকচাৰ দি আজি ৰাজভোগ লোৱাৰ পাছত তেওঁলোকে পাহৰি গ'ল নামনি বসবাস কৰা নৈপৰীয়া মিচিং জনগোষ্ঠীৰ কথা। আজি ঘূৰাহটিলে চাওক, আজি নৈপৰীয়া মিচিং গাঁওসমূহলৈ চাওক, কেনেধৰণৰ এক আতংকময় পৰিৱেশ হৈছে, কেনেধৰণে ৰাইজে আজি তাৰিখত হতবাক হ'বলগীয়া হৈছে, এই কথা তেওঁলোকে উপলব্ধি নকৰে। তেওঁলোকে কেৱল ক্ষমতাৰ খকত বৃহৎ নদী বান্ধৰ আন্দোলন কৰিছিল, ক্ষমতা পালে হৈ গ'ল, আজি তাৰিখত মাত মাতিবলৈ নাই। তেওঁলোকৰ হাতৰত বন্দী দল সংগঠনসমূহ, মিচিং জনগোষ্ঠীয় দল সংগঠনসমূহ যিসকলে প্ৰতিবাদ নকৰিলে আৰু এতিয়া যি এটা দৃশ্য দেখিছে কিন্তু সকলোকে ভবাই তোলা পরিলক্ষিত হয়েছে, ইয়ার ফল ভুগিব লাগিব তেওঁলোকো জনগোষ্ঠীয়। নিশ্চয় বহুল অধিকার ধন্যবাদ জানাইছো। এটা কথা ঠিক, আপনি ঠিকই কৈছে, সময় অতি নিষ্ঠুর, সময় সকলকে সদুত্তর দিয়ে উত্তর দিব। এই ধরনের যুক্ত কার্যক্রমণিকা হয়ে আছে, এখন সোবনশিরি নদী, সোবনশিরিক যিসকলে জানে, সোবনশিরিক যিসকলে দেখিছে, তেখেতসকলের বাবে এই দৃশ্য কল্পনারও অগোচর। এই ধরনের একটা পরিবেশ হব খরস্রোতা সোবনশিরিত, সেয়া কেতিয়াও কোনো ভাবিব নোৱাৰা অৱস্থা কথা আছে যিটো এতিয়া বাস্তৱত পৰিণত হৈছে। যদি এতিয়াও যদি অকণমান সুমতি থাকে তেন্তে কাৰ্যব্যৱস্থা গ্ৰহণ কৰক, প্ৰকৃতিক প্ৰকৃতিৰ দৰে থাকিবলৈ দিয়ক, অন্ততঃ নিম্নতম যিখিনি পাৰিপাৰ্শ্বিক যিটো সহযোগিতা দৰকাৰ হয় সেইখিনি কৰক, নহ'লে ইয়াতকৈ বেছি ভয়ানক পৰিৱেশৰ বাবে সাজু হয়।